পঢ়া নাই নেকি আপুনিতো গোটেই নিউজবিলাকতে দিছে নস্তাত কৰিছোঁ একেখিনি কথাকে কৈছোঁ যে কথাটো কিয় ওলাইছে মই কথাটো নাজানো এই কিয় পৰা ওলাল কথাখিনিতো মই কৈছোঁ গতিকে সেই কথাখিনি যদি আকৌ আৰু কিবা ক'ব সুধিবলগীয়া আছে ক'বলগীয়া আছে আমাক ক'ব গোটেইখিনি মুখ্যমন্ত্ৰীগৰাকী কথা কৈছে আপুনি বিজেপিত আনিছে বা তেওঁ ধৰ্মগুৰুৰ কথা কৈছে কিন্তু আপুনি এতিয়া যদিও তেওঁ বিজেপিত গৈছে আপুনি কিন্তু আমাৰ জনা বুলি মই বহুততে দেখোঁ আমি আপুনি আমাৰ জনা বুলিয়েই কয় মুখ্যমন্ত্ৰী কিবা আৰু সম্পৰ্ক কংগ্ৰেছত আছিল যে কংগ্ৰেছত আছিলতো তেওঁ এতিয়া আপোনাৰ ধৰি লওক মই এতিয়া ভাবোঁ যে আকৌতো তেওঁলোকৰতো লুটিবাগৰ মাৰাটোতো কোনো কথা নাই আকৌ বা কেতিয়া আহে গতিকে এনেই আমাৰজন তামাৰজন কৈ থাকোঁ আৰু এতিয়া আমাৰজন হৈ থকা নাই কিন্তু আকৌ কেতিয়াবা চাব আপোনাৰ আকৌ আপোনাৰ তেওঁ পানীটো পানীও লাজ পায় পানী দেখিলেও খোজকাঢ়ি যায় যিটো আধাৰত থয় তেওঁ তাৰ আকাৰ লয় পানীয়ে যাৰ আধাৰত থয় তাৰ আকাৰ লয় এওঁ তাতকৈ বেছি আকাৰ লয় বহুত আছে আজি এই তাৰিখত এইবিলাক কথা নকওঁ ক'ব মই পুৰা খোলাকৈ সকলো কথা ক'ম সকলো কথা আপোনালোকক কওঁ আৰু যিটো কথা আজি খোলা হৈছে নে আকৌ ক'ব লাগিব যদি যেতিয়া সুধে কৈ থাকিব আমি ৰাজহুৱা জীৱনত আছোঁ যেতিয়া কথা ক'ব লাগিব মই আপোনালোকক আকৌ কৈছোঁ বতদ্ৰবাত নগাঁও জিলাৰ ভিতৰতে পৰে আপোনালোকৰ লগত এটা সম্বন্ধ আছে এটা মনত আছেনে বাৰু আজি 3-4 বছৰ আগত ৰকিবুল হুছেইন বিজেপিত যাব হুলস্থুল এটা হৈ গৈছিল নহয় মই আজি 3-4 বছৰৰ পিছত কৈছোঁ যে মই নগ'লোঁ ক'ৰবাত এশাৰি পালেনে আপোনাৰ আমাৰ নিউজটো ভুল হৈছিল বুলি ক'তোটো নিদিলে কিন্তু আমি যদি এতিয়া ভুল কথা এটা কওঁ আমিতো ক্ষমা বিচাৰিব লাগিব আমিতো আপোনাৰ ক'ৰবাত ক'ব লাগিব যে আমাৰ সেইটো ভুল হৈছে কিন্তু সেই যে বিজেপিত যোৱা কথাটো যে সত্য নহ'ল তেতিয়াহ'লে সেই কথাটোতো ওলাল এবাৰতো ক'তো নিদিলে এই শিৱামণি বৰাক একেবাৰে আপুনি শিৱামণি বৰাই এতিয়া নতুন বিধায়িকা ভয়ে খোৱা হৈছে বোলে মই এটা কওঁ এটা ওলাই কি ক'ম নকয়ে নেকি মানুহৰ মাজতে থাকোঁ ৰাতিপুৱাৰপৰা সেই মানুহৰ মাজত ঘূৰি ফুৰিছে এতিয়া মানে আমাৰ সেই অৱস্থা এটা হৈছে সেই আপোনালোকৰ টি আৰ পিৰ কাজিয়াত মই এতিয়া মই নিজে সুশৰীৰে কৈ আছোঁ যে যিটো সময়ত মই কংগ্ৰেছত আছিলোঁ সেই সময়ত আলফাই কৈছিল যে কংগ্ৰেছ কৰিলে হত্যা কৰিম আৰু ইয়াতকৈ মই ক্লিয়াৰলি কি ক'ম সেই সময়তো কংগ্ৰেছ কৰিছিলোঁ যিটো সময়ত মই NSY ৰাজ্যিক সভাপতি আছিলোঁ সেই সময়ত কংগ্ৰেছৰ অনুকূলে বতাহ নবৈছিল কোনো মোৰ ঘৰৰ মানুহেও কৈছিল যে আৰু কংগ্ৰেছ ক্ষমতালৈ নাহে সেই সময়তো কংগ্ৰেছ কৰি আছিলোঁ আজিৰ তাৰিখত শক্তিশালীভাৱে কংগ্ৰেছটো বিৰোধী পক্ষৰ ভূমিকা পালন কৰিব লাগে এই স্বেচ্ছাচাৰী বিজেপি চৰকাৰখনত ৰাইজ উৎষ্ট হৈছে সকলো শ্ৰেণীৰ মানুহ উৎষ্ট হৈছে কাৰোবাৰ ঘৰ ভাঙিছে কাৰোবাৰ পেটৰ ভোকত আছে দুখীয়া মানুহবিলাকে আপোনাৰ সেই কথাবিলাক নেওচি তেওঁলোকে লাভবিলাকত মত্ত হৈ পৰিছে বিভিন্ন ধৰণেৰে আপোনাৰ তেওঁলোকে আপোনাৰ আপোনাৰ গুৱাহাটীত আপোনাৰ লাইট লগাইছে আপুনি ঘৰত চাব যে আমাৰ ইয়াত যে পেটৰ ভোকত যে মানুহ আছে ইয়াত যে দালিৰ দাম তেলৰ দাম যে ইমান বাঢ়িছে গুৱাহাটী গ'লে আপুনি খবৰ নাপায় কাৰণ গুৱাহাটীত গৈ একে উৰণীয়া সেতুত উঠিলেই আপুনি লাইটে লাইট হাঁহি মুখৰ ফটো গতিকে এই কথা বতৰাবিলাক সময়ত কংগ্ৰেছ দলটোৱে শক্তিশালী ৰূপত থাকিব লাগিব আৰু সেই সময়ত ময়ো এজন কংগ্ৰেছৰ কৰ্মী হিচাপে কংগ্ৰেছ দলটোক শক্তিশালী বিৰোধী পক্ষৰ ভূমিকা ল'ব লাগিব সেইকাৰণে মই আজি কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে দেখিছে যে তেওঁ এজন ধৰ্মগুৰু আমি এজন সৰ্বগুণসম্পন্ন মুখ্যমন্ত্ৰী পাইছোঁ তেওঁ মাজে মাজে ধৰ্মৰ কথা কয় মই তেওঁ ৰাতিপুৱা আজিকালি ফেচবুক চাওঁ খুব ভাল ভাল কথা কয় সেইখিনি অনুকৰণ কৰোঁ সঁচা কথা ক'ব লাগে বুলি কয় যাৰ বেয়া সময়তো নিৰ্ভীকতাৰে কথাবিলাক ক'ব লাগে বুলি কয় সেইখিনিকে অনুকৰণ কৰোঁ তেওঁ এজন ধৰ্মগুৰু তেওঁ সাহিত্যিক তেওঁ আপোনাৰ এডুকেশ্যনিষ্ট তেওঁ আপোনাৰ বুৰঞ্জীবিদ ইতিহাসবিদ গতিকে এনে এজন মুখ্যমন্ত্ৰী আমি যদি পাইছোঁ গতিকে তাকে আমি বহু ক্ষেত্ৰত অনুকৰণ কৰিছোঁ গতিকে তেওঁৰ ইতিহাস আমি গোটেই ইতিহাস কথাবিলাকো পাতিবলগীয়া আছে আজি এই কথাখিনি কৈছোঁ থানাখন চালোঁ ইয়াৰ নিশ্চয় তদন্তত সঁচা কথাটো ওলাব আৰু এতিয়া ঘৰ ভঙা অসহায় মানুহখিনিৰ ওচৰত এই সৰু সৰু ল'ৰা ছোৱালীকেইটাক পাওঁ নেকি তালৈ আহিব বুলি যাম যদি পাৰে আপোনাক কথা ওলাই থাকে আজি দুদিন আগতে কালি মই মানে আজিৰ তাৰিখত এইখিনি কথা আপোনালোকক ক'ব নিবিচাৰোঁ আপুনি মোৰ কথা সুধিব বিচাৰিছে এই বিজেপি দল এইবিলাকক যদি সুধেতো মই কমেই মই নোকোৱা কথা নাই এই ঠাইৰ পৰা ক'লে আকৌ মোক দুখে চুব নহয় বুলি আকৌ তাতো গৈ ৰাজনীতি কৰিছে আপোনালোকে সোধাৰ কাৰণেহে মই ক'ব বিচাৰিছোঁ এতিয়া সোধক কি সেইটো এনেকুৱা কিছুমান কথা ওলাইছে যে আপুনি কংগ্ৰেছ দলৰ পৰা আপুনি পদত্যাগ কৰিছে এনেকুৱা ধৰণৰ কথাও কিছুমান ওলাই থাকে কিন্তু অপপ্ৰচাৰ বুলি আপুনি যোনবিলাক কৈছে কিন্তু এই কথাবিলাক আপোনাৰ ক্ষেত্ৰত কিয় ওলাই থাকে এইকাৰণে ওলায় আজি ওলাব কাৰণ আপোনালোকে আধা আহিছে আধা প্ৰেছ অহা নাই যিসকলে অহা নাই আপোনালোকে যদি ক'ৰবাত লাইভ কৰিছে তেতিয়া লাইভটো আপোনালোকে চাওক সেই ৰঙাটো আকৌ বেলেগে থৈ দিছে বেলেগে ল'ব তেওঁ আহি পাইছে এইমাত্ৰ আহি পাইছেহি তেওঁ এতিয়া চাব ব্ৰেকিঙত বেলেগ এটা দি দিব মোৰ একেই অৱস্থা হৈছিল ৰিপুণ বৰা ডাঙৰীয়া
তৃণমূল কংগ্রেসত যোৱাৰ সময়ত মোক বেছি প্ৰতিক্ৰিয়া বিচাৰিছিল, তেওঁ গুচি গ'ল। এইফালে প্ৰতিক্ৰিয়া বিচাৰোঁতে মই প্ৰেছক 10:30 বজাত আহিব ক'লোঁ নগাঁৱত। 10:30 আহিবলৈ খোজোঁতে কওঁতে 10টালৈ 25 মিনিট থাকোঁতে এভাগ আহিল, আপোনালোকে যেনেকৈ আহিলে আহি পেলাই মোক মোৰ প্ৰেছ ষ্টেটমেণ্ট লৈ আছে। বোধহয় সেই কথাখিনি কোনোবাই আপোনাৰ লাইভ কৰি আছিলে। সেই লাইভ কৰি থকা সময়তেই মোক এটা ফোন আহিলে, মই ফোনটো ধৰিলোঁ, বোলে আপুনি 10:30 দিম বুলি কৈ 10:25 কেলে দিলে, কৈছোঁ আপোনালোক অহা নাই নেকি, বোলে আমিতো নাহিলোঁ, তো আমি 10:30 মাতিলে আপোনালোকৰ কোন বাকীকেইজনে আপুনি যেনেকৈ ল'ব ক'লে তেনেকৈ লৈ ল'লে। সেইটোৰে মোক মানে মাজত নিকন্দি হৈ যায় আপোনালোকৰ TRPৰ কাৰণে। যিকেইজন নাহিলে তেওঁলোকৰতো TRP পাব লাগে, তেওঁলোকে এটা TVয়ে দি দিলে যে ৰকি বুলিছেনে এই জিপিত জইন কৰিব, সেইটোৱে উৎস, কাৰণ তেওঁলোকৰতো চলিব লাগিব। মই ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া দি আছোঁ, গতিকে সেই দুটা আপোনালোকৰ মাজৰ সেই TRPৰ কাজিয়াত মই শিকন্দি হিচাপে মোক এতিয়া দৌৰাই ফুৰাইছে, মোক আপোনালোকৰ ওচৰত দৌৰাই ফুৰাইছোঁ, দৌৰিবলগীয়া হৈছে। মই আপোনালোকক আকৌ কৈছোঁ বতদ্ৰবাদ, কাৰণ নগাঁও জিলাৰ ভিতৰতে পৰে, আপোনালোকৰ লগত এটা সম্বন্ধ আছে। এটা মনত আছেনে বাৰু, আজি 3-4 বছৰ আগত ৰকিবুল হুছেইন BJPত যাব, হুলস্থুল এটা হৈ গৈছিল নহয়। মই আজি 3-4 বছৰৰ পিছত কৈছোঁ যে মই নগ'লোঁ, ক'ৰবাত এশাৰী পালেনে আপোনাৰ আমাৰ নিউজটো ভুল হৈছিল বুলি, ক'তোতো নিদিলে। কিন্তু আমি যদি এতিয়া ভুল কথা এটা কওঁ, আমিতো ক্ষমা বিচাৰিব লাগিব, আমিতো আপোনাৰ ক'ৰবাত ক'ব লাগিব যে আমাৰ সেইটো ভুল হৈছে। কিন্তু সেই যে BJPত যোৱা কথাটো যে সত্য নহ'ল, তেতিয়াহ'লে সেই কথাটোতো নোলাল, এবাৰটো ক'তো নিদিলে। এই শিৱামণি বৰাক একেবাৰে আপুনি শিৱামণি বৰা এতিয়া নতুন বিধায়িকা ভয়ে খোৱা হৈছে, বোলে মই এটা কওঁ এটা ওলাই কি ক'ম, নকয়ে নেকি, মানুহৰ মাজতে থাকোঁ, ৰাতিপুৱাৰপৰা সেই মানুহৰ মাজত ঘূৰি ফুৰিছে। এতিয়া মানে আমাৰ সেই অৱস্থা এটা হৈছে। সেই আপোনালোকৰ TRPৰ কাজিয়াত মই এতিয়া মই নিজে সুশৰীৰে কৈ আছোঁ যে যিটো সময়ত মই কংগ্ৰেছত আছিলোঁ